नमस्कार सानी टेक्नोलॉजी यूट्यूब चैनल और दर्शक ककल लई मय सानी आपनलुक सकलके पुनरबार स्वागतम जनाइसु दर्शक ककल आज रातिपो आपनलुकर बारे बहुकेटा गुरुत्वपूर्ण खबर जुगुत होइसे गुटेकेटा खबरे आपनलुकर बारे बहुते गुरुत्वपूर्ण सम्पूर्णके साथिकिबो भिडियोटो लपो स्किप नकराके दर्शक ककल इतेले जदि भिडियोटो लाइक करा नाय प्लीज एटा लाइक करि आमाक उत्साहित करिबो आपनलुकर एटाटा लाइक आमाक भिडियो बनाबोले उत्साह जुगाय लगते चैनलटो जदि तलके सब्सक्राइब करा नाय तलत थका जंतु सब्सक्राइब बटन আছে তাতে ক্লিক করি সাবস্ক্রাইব করি সাইডত থকা যদি বেল আইকন আছে প্রেস করি অল অপশনটো ক্লিক করিব একেবারে না পাহৰিব এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰ সমূহ পাই থাকিবলে দৰ্শকসকল আহক ভিডিঅটো আৰম্ভ কৰো দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজিৰ প্ৰথমটো খবৰে হৈছে কোভিড কেয়াৰ সেন্টাৰ ৰূপে গঢ়ি তুলিবলৈ ৰেল মন্ত্ৰালয়ে অসমক প্ৰদান কৰিলে 150টা ৰেলৰ ডবা রেল মন্ত্রালয়ে অসমক অক্সিজেন সিলিন্ডারে সজ্জিত 150টা রেল ডবা কোভিড কেয়ার কেন্দ্র হিসাবে ব্যবহার করবলে প্রস্তাব দিছে টুইটার যোগে এই কথা প্রকাশ করে হিমন্ত বিশ্ব শর্মাই টুইটারত হিমন্ত বিশ্ব শর্মাই কয় যে রেল মন্ত্রালয়ে আমাক 150টা ডবা কোভিড কেন্দ্রর অংশ হিসাবে ব্যবহার করবলে প্রস্তাব দিছে এইবোৰত অক্সিজেন সিলিন্ডার থাকিব ইয়ার পর্যালোচনা করবলে গুৱাহাটী রেল স্টেশন পরিদর্শন করেছিল হিমন্ত বিশ্ব শর্মাই নতুন পদক্ষেপের বাবে প্রধানমন্ত্রী নরেন্দ্র মোদী আর রেলমন্ত্রী পীয়ূষ গোয়েলক কৃতজ্ঞতা প্রকাশ করে ইফালে রাজ্যত ক্রমান্বয়ে বৃদ্ধি হয়েছে কোভিড 19-এর সংক্রমণ ইয়াৰ লগতে দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে হিমন্ত বিশ্ব শৰ্মাক মুখ্যমন্ত্ৰী হিচাপে বিচাৰিলে অগপা বিধায়িকা ৰেণুপামা ৰাজকুৱাই তাৰ লগতে হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী পদ নাপালে পদত্যাগ কৰিব বুলি এটা নিউজ ওলাইছে আপোনালোকক জনাইছোঁ সেই নিউজটো তাৰ আগতে এই নিউজটো আপোনালোকে শুনি লওক তাৰপিছত আমি পাছৰটো নিউজলৈ যাম হিমন্ত বিশ্ব শৰ্মাই সঁচাকৈ মুখ্যমন্ত্ৰী পদ নাপালে পদত্যাগ কৰিব নেকি দক্ষতা প্ৰতাপী মন্ত্ৰী হিচাপে সুদীৰ্ঘকাল কাম কৰি অহা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক মুখ্যমন্ত্ৰী হিচাপে বিচাৰিলে ত্যাগ সমষ্টিত বিধায়িকা ৰেণুপামা ৰাজখোৱাই অগপ সভাপতি অতুল বৰালৈ প্ৰেৰণ কৰা এক পত্ৰৰ জৰিয়তে এই দাবী জনালে ৰাজখোৱাই ৰাজখোৱাই পত্ৰত লিখি কয় যোৱা 5 বছৰে মিত্ৰজোঁটৰ চৰকাৰখনত ৰাজ্যখনৰ উন্নয়নৰ স্বাৰ্থত অধিক কৰ্মদক্ষ বিচক্ষণ আৰু ৰাজনৈতিক পৰিপক্কতাৰ পৰিচয় দি চৰকাৰ সহযোগী দলৰ নেতাকৰ্মীকো সন্মান জনাই ৰাজ্যবাসীৰ মন জয় কৰি পুনৰবাৰ ৰাজ্যত চৰকাৰ গঠনৰ বাবে আগবঢ়া মিত্ৰজোঁটে নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক নতুন চৰকাৰক মুখ্যমন্ত্ৰীৰ দায়িত্ব দিব লাগে দৰ্শকসকল আপোনালোকে স্ক্ৰীণত নিশ্চয় দেখিব পাৰিছে এইখনেই হৈছে এখন পত্ৰ ৰেণুপামা ৰাজখোৱাই লিখিছে ইয়াতে নিশ্চয় আপোনালোকে দেখিব পাৰিছে ইয়াতে গোটেইখিনি কথা লিখা হৈছে তাৰ লগতে ইয়াতে ওপৰতে ভিত্তি কৰি ইয়াৰ উপৰি উক্ত পত্ৰখনতে এখন কৰ্মদক্ষ মন্ত্ৰীসভা গঠনত অগপ দলৰ নিৰ্বাচিত বিধায়কসকলে এক সক্ৰিয় ভূমিকা গ্ৰহণ কৰিব লাগে বুলিও ৰাজখোৱাই উল্লেখ কৰে উল্লেখযোগ্য যে বিজেপিত মুখ্যমন্ত্ৰী কেন্দ্ৰিক সংঘাতৰ জুইকুৰা উমি উমি জ্বলি থকাৰ মাজতে সূত্ৰ অনুসৰি 35 গৰাকী বিধায়কে হিমন্ত বিশ্ব শৰ্মাৰ পক্ষ লোৱাৰ বিপৰীতে সোণোৱালৰ পক্ষত 25 গৰাকী বিধায়কে অৱস্থান লোৱা বুলি জানিব পৰা গৈছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাসগৃহতো তেওঁক সমৰ্থন জনোৱা বহু বিধায়কে ভিৰ কৰি বিভিন্ন আলোচনাত মিলিত হৈছে ইয়াৰ লগতে দৰ্শকসকল 3 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে মহাকাশত হেৰাল চীনৰ ৰকেট সৰি পৰিলে পৃথিৱীৰ কোন অংশৰ হ'ব ক্ষতি এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ মহাকাশত হেৰাল চীনৰ ৰকেট সৰি পৰিলে পৃথিৱীৰ কোন অংশৰ হ'ব ক্ষতি 21 টন ওজনৰ 100 ফুট দৈৰ্ঘ্যৰ ৰকেট সন্ধানহীন লং মাৰ্চ 5B Y2 ৰকেট নিয়ন্ত্ৰণহীন হৈ ঘূৰি আছে মহাকাশত পৃথিৱীৰ পৰা 370-372 কিলোমিটাৰ উচ্চতাৰ কক্ষপথত ঘূৰি ফুৰাৰ আশংকা সন্ধানহীন ৰকেটটোৰ গতি প্ৰতি ঘণ্টাত 25,490 কিলোমিটাৰ যোৱা 28 এপ্ৰিলত টিয়ানহে মহাকাশ আস্থানৰ পৰা উৎক্ষেপণ কৰিছিল ৰকেটখন ৰকেটখন সৰি পৰিলে যিকোনো সময়ত সৃষ্টি হ'ব পাৰে অঘটনৰ উত্তৰ গোলাৰ্ধত খহি পৰিলে নিউয়ৰ্ক লগতে মাদ্ৰিদ আৰু বেইজিঙত পৰাৰ আশংকা কৰা হৈছে দক্ষিণ গোলাৰ্ধত পৰিলে নিউজিলেণ্ডৰ ৰাজধানী ৱেলিংটন বা দক্ষিণ চিলিত খহি পৰিব পাৰে যোৱা বৰ্ষতো চীনৰ এটা ৰকেট পশ্চিম আফ্ৰিকা আৰু আটলাণ্টিক মহাসাগৰত পৰিছিল ৰকেট খহি সম্পূৰ্ণৰূপে ধ্বংস হৈ গৈছিল আফ্ৰিকাৰ গাঁওখন ইয়াৰ লগতে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে দৈনিক 10,000 আক্ৰান্ত হ'লে দিল্লীৰ দৰে পৰিৱেশ হ'ব অসমত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য ৰাজ্যত বেডৰ সংখ্যা কমিছিল কিন্তু ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিত এটা কোভিড চেণ্টাৰ আৰম্ভ কৰা হৈছে লগতে গুৱাহাটী মেডিকেল কলেজ হস্পিটেলৰ ছুপাৰ স্পেচিয়েলিটি ৱাৰ্ডতো
ওয়ার্ডকু কোভিডৰ বাবে মুকলি কৰা হৈছে অক্সিজেন আৰু আইচিইউ বেডৰ এটা লিমিট আছে কালি প্ৰাইভেট নার্সিং হোম সমূহক কোভিডৰ বাবে আৰু বেড মুকলি কৰাৰ আহ্বান জনাইছো কিন্তু দৈনিক 10000 আক্ৰান্ত হলে দিল্লীৰ দৰে পৰিবেশ হ'ব অসমত দিল্লীৰ দৰে অসমতো হস্পিটেলৰ বেডৰ সংখ্যা নাটনি হ'ব আজি এই মন্তব্য কৰে মন্ত্ৰী হিমন্ত বিশ্ব শর্মাই আজি গুৱাহাটী প্ৰেছ ক্লাবত 1844 বছৰৰ সাংবাদিকক প্ৰতিকৃৰূপে দিয়া হৈছে ভেকচিন পুৱা 9:30 বজাৰ পৰা আৰম্ভ হৈছে এই ভেকচিনেশ্যন কেম্প অসম চৰকাৰৰ নিৰ্দেশ মৰ্মে 100 জন সাংবাদিককে প্ৰাৰম্ভিক পৰ্যায়ত দিয়া হৈছে ভেকচিন এই ভেকচিনেশ্যন কেম্প মুকলি কৰে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই সাংবাদিকৰে হোৱা এক বাৰ্তালাপত মন্ত্ৰী ডক্টৰ শর্মাই কয় কোভিডৰ বিৰুদ্ধে চলি থকা যুঁজখনত আজি এটা অন্যতম গুৰুত্বপূৰ্ণ দিন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়ে 1 মেৰ পৰা 18-44 বছৰ বয়সৰ লোকক ভেকচিনেশ্যনৰ কথা ঘোষণা কৰিছিল ততাতৈয়াকৈ আমি ভেকচিন অৰ্ডাৰ কৰিছিলোঁ তাৰ পৰিপ্ৰেক্ষিতত ভাৰত বায়'টেকৰ পৰা আহি পালে 1.5 লাখ ভেকচিন আমি আজি এক ৰূপক হিচাপত গুৱাহাটী প্ৰেছ ক্লাবত 18-44 বছৰ বয়সৰ সাংবাদিক আৰু তেওঁলোকৰ পৰিয়ালক ভেকচিন প্ৰদানৰ বাবে ভেকচিন চেণ্টাৰ মুকলি কৰিছোঁ ইপিনে 7 মেৰ পৰা 18 উদ্ধাৰ সকলোকে ভেকচিন প্ৰদানৰ কথা প্ৰকাশ কৰে মন্ত্ৰীগৰাকীয়ে অসমত প্ৰাৰম্ভিকভাৱে যোৱা 4 দিনত 2,20,000 লোকে ৰেজিষ্ট্ৰেশ্যন কৰিছে বুলি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰে ইয়াৰ উপৰি হোম আইচলেশ্যনত থকা বহু লোকৰ হাতত পালছ অক্সিমিটাৰ নথকাৰ বাবে বা তেওঁলোকৰ ৰিডিং ভালকৈ কৰিব নোৱাৰাৰ বাবে তেওঁলোকে ঘৰতে থাকে অক্সিজেন কমি গ'লে প্ৰথমতে কোনো শাৰীৰিক অসুস্থতা দেখা নাযায় কিন্তু যেতিয়া তেওঁলোক শেষ অৱস্থা পায় তেতিয়া তেওঁলোকে হস্পিটেললৈ আহে যাৰ ফলত তেতিয়া তেওঁলোকক বচাব পৰা ৰাস্তাটো নোহোৱা হৈ যায় এইবুলি মন্তব্য কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সেইবাবে এতিয়াৰ পৰা হোম আইচলেশ্যনত থকা লোকক একোখনকৈ লিফটেড দিয়াৰ ব্যৱস্থা কৰা হ'ব বুলি সাংবাদিকৰ আগত মন্তব্য কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ লগতে দৰ্শকসকল 5 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে মুখ্যমন্ত্ৰী পদ নাপালে হিমন্ত বিশ্ব শৰ্মাই দল ত্যাগ কৰিব নেকি বহুতৰ মাজত এটা প্ৰশ্ন উত্থাপন হৈ আছে লগতে এই নিউজটো এই বাতৰিটো বহুতৰ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে কিমান দূৰ সঁচা আমি জানো আহক বৰ্তমান ছ'চিয়েল মিডিয়াত বহুলভাৱে প্ৰচাৰিত হৈ আছে যে অসমৰ মুখ্যমন্ত্ৰীৰূপে কাক নিৰ্বাচিত কৰিব চৰ্চা চলি আছে হিমন্ত বিশ্ব শৰ্মাৰ লগতে সৰ্বানন্দ সোণোৱাল কোন হ'ব মুখ্যমন্ত্ৰী এই বিষয়টোক লৈ বহুতৰে মাজত প্ৰশ্ন উত্থাপন হৈ আছে যে অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব তাৰ লগতে ছ'চিয়েল মিডিয়াত বহু দুষ্টচক্ৰই কিছুমান ভুৱা বাতৰি প্ৰচাৰ কৰি আছে ইউটিউব চেনেল বা ফেচবুকত ভাইৰেল কৰি আছে এনেধৰণৰ ভুৱা পোষ্ট যে হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী পদ নাপালে বিজেপি দল ত্যাগ কৰিব কিছুমান দুষ্টচক্ৰই ভাইৰেল কৰিছে হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী পদ নাপালে 10-20 জন মন্ত্ৰী লৈ কংগ্ৰেছ দলত যোগদান কৰিব এনেদৰে বহুকেইটা ভুৱা বাতৰি প্ৰচাৰ কৰি আছে বহু অবদ্ধ দুষ্টচক্ৰই এইবোৰ বাতৰিৰ পৰা সকলো ৰাইজ দূৰত থাকিব এইবোৰ বাতৰি সম্পূৰ্ণৰূপে ভুৱা বুলি প্ৰচাৰিত হৈছে ছ'চিয়েল মিডিয়াত চকু পৰিছে প্ৰশাসনৰ অতি সোনকালেই উচিত তদন্ত চলাব প্ৰশাসনে আৰু যিসকলে এইবোৰ ভুৱা বাতৰি প্ৰচাৰ কৰিছে তেওঁলোকৰ জেল পৰ্যন্ত হ'ব পাৰে বহুতে ছ'চিয়েল মিডিয়াত ভাইৰেল কৰি আছে যে হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী পদ নাপালে যে মুখ্যমন্ত্ৰী নাপালে বিজেপি দল ত্যাগ কৰিব বা 10-20 জন বিধায়ক বা মন্ত্ৰী লৈ তেওঁ কংগ্ৰেছ দলত যোগদান কৰিব এনেকৈ বহুত চৰ্চা চলি আছে ছ'চিয়েল মিডিয়াত বহুতে TRP ৰাখাত এনেকুৱা ধৰণৰ ভুৱা নিউজবিলাক প্ৰচাৰ কৰি আছে এইবোৰ সম্পূৰ্ণ ভুৱা বাতৰি হয় সম্পূৰ্ণৰূপে ভুৱা বাতৰি আপোনালোকে এই বাতৰিবোৰ বিশ্বাস নকৰিব TRPৰ বাবে দুটামান ভিউজ পাবৰ বাবে এইবোৰ নিউজ বনাই আছে বহুত দুষ্টচক্ৰই আৰু প্ৰশাসনৰ চকু বৰ্তমান পৰিছে এই ছ'চিয়েল মিডিয়াৰ ওপৰত যদি এনেকুৱা ধৰণৰ ভুৱা বাতৰিবোৰ তেওঁলোকে প্ৰচাৰ কৰি থাকে তেনেহ'লে প্ৰশাসনে উচিত তদন্ত ল'ব আৰু এনেকুৱা ধৰণৰ খবৰ ওলোৱাই নাই হিমন্ত বিশ্ব শৰ্মাই এইবুলি কোনো ধৰণৰ মন্তব্যই কৰা নাই এইবোৰ ডাইক ভুৱা নিউজে ডাইক ফেক বাতৰি হয় ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব সদ্যস্থগিত IPL ভাৰতত COVID-19ৰ ব্যাপক সংক্ৰমণৰ বাবেই ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ বৰ্ডৰ BCCI মঙলবাৰে ইণ্ডিয়ান প্ৰিমিয়াৰ লীগ IPLৰ চতুৰ্থ সংস্কৰণ স্থগিত ৰখাৰ কথা ঘোষণা কৰিছিল কিন্তু বৰ্ডে এই আধৰুৱা লীগখন T20 বিশ্বকাপৰ আগতে অৰ্থাৎ ছেপ্টেম্বৰত শেষ কৰিবলৈ আগ্ৰহী BCCIৰ এজন জ্যেষ্ঠ বিষয়াই কয় যে যদি ছেপ্টেম্বৰত COVID-19ৰ পৰিস্থিতি নিয়ন্ত্ৰণত থাকে তেন্তে লীগৰ চতুৰ্থ সংস্কৰণ সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰিম
ইয়াৰ লগতে দৰ্শকসকল সাত নম্বৰ খবৰটি হৈছে পশ্চিমবংগৰ হিংসাত্মক ঘটনাৰ বাবে ৰাজ্যজুৰি বিজেপিৰ প্ৰতিবাদ। পশ্চিমবংগৰ হিংসাত্মক ঘটনাৰ প্ৰতিবাদত বুধবাৰে ৰাজ্যজুৰি বিজেপিয়ে অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰে বিক্ষোভ প্ৰদৰ্শন কৰে। গুৱাহাটীৰ পাণ্ডুকে ধৰি বিভিন্ন অঞ্চলত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয়। পশ্চিমবংগত নিৰ্বাচনোত্তৰ হিংসাৰ প্ৰতিবাদত বুধবাৰে বিজেপিয়ে ৰাজ্যজুৰি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। এই হিংসাত্মক ঘটনাত 12 লোকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে বহুজন বিজেপি সমৰ্থক। বিশেষকৈ অসমৰ সীমান্তত থকা কোচবিহাৰ অঞ্চলত এই হিংসাই ভয়ানক ৰূপ লোৱাত প্ৰাণৰ ভয়ত অসমত আশ্ৰয় লৈছে বহুজনে। পশ্চিমবংগত সংঘটিত ব্যাপক নিৰ্বাচনী হিংসাৰ বলি হৈ অসম সীমান্তৰ গোলকগঞ্জৰ ৰণপাগলিত 200+ লোকে আশ্ৰয় লৈছে বুলি জানিব পৰা গৈছে। বিজেপিক ভোট দিয়াৰ বাবেই তৃণমূল কংগ্ৰেছৰ সমৰ্থকসকলে কেৱল অত্যাচাৰ কৰাই নহয় হত্যাৰ ভাবুকিৰে ঘৰ দুৱাৰ ভাঙি ধন সম্পত্তি আৰু পশুধন পৰ্যন্ত লুট কৰি নিছে। জীৱনৰ নিৰাপত্তা বিচাৰি পীড়িত লোকসকলে ৰণপাগলিৰ সীমান্ত চেতনা মঞ্চৰ গৃহত আশ্ৰয় লৈছে। ধুবুৰী জিলাৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰই ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লোৱাৰ লগতে লোকসকলক খাদ্য সামগ্ৰী যোগান ধৰিছে। বিজেপি কৰ্মীৰ ওপৰত হোৱা আক্ৰমণ ঘটনাৰ পিছত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই হিংসাৰ জৰ্জৰ অঞ্চলসমূহ ভ্ৰমণ কৰি পৰিস্থিতিৰ বুজ লৈছে। পশ্চিমবংগৰ হিংসাত্মক ঘটনাৰ প্ৰতিবাদত ৰাজ্যজুৰি বিজেপিয়ে অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰে বিক্ষোভ প্ৰদৰ্শন কৰে। গুৱাহাটীৰ পাণ্ডুকে ধৰি বিভিন্ন অঞ্চলত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয়। ইয়াৰ লগতে দৰ্শকসকল আঠ নম্বৰ খবৰটি হৈছে পৰেশ বৰুৱা ছাৰ আলোচনালৈ আহক, প্ৰয়োজনত মধ্যস্থতাকাৰী হ'বলৈ সাজু বিধায়ক ৰূপজ্যোতি কুৰ্মী। চতুৰ্থবাৰৰ বাবে মৰিয়নী সমষ্টিৰ পৰা বিধায়ক ৰূপে জয়ী হ'বলৈ সক্ষম হোৱা ৰূপজ্যোতি কুৰ্মী শান্তি আলোচনাৰ বাবে আলফাৰ মধ্যস্থতাকাৰী হ'বলৈ সাজু। বুধবাৰে সংবাদমেল সম্বোধন কৰি বিধায়কগৰাকীয়ে আলফাৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাক অস্ত্ৰ সম্বৰণ কৰি শাস্তি আলোচনালৈ আনিবলৈ আহ্বান জনায়। ভাৰতৰ দৰে গণতান্ত্ৰিক দেশত সহস্ৰ পন্থাই কেতিয়াও সফলতা লাভ নকৰে বুলি উল্লেখ কৰি বিধায়কগৰাকীয়ে অসমৰ BLTকে ধৰি বহু উগ্ৰপন্থী সংগঠনৰ সদস্যই সহস্ৰ পন্থা ত্যাগ কৰি মন্ত্ৰী বিধায়ক হোৱা বুলি উল্লেখ কৰে। এই সন্দৰ্ভত ৰূপজ্যোতি কুৰ্মীয়ে কয় যে আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱাক মই ছাৰ বুলি সম্বোধন কৰোঁ, মই ছাৰক আহ্বান জনাইছোঁ, অসমৰ শান্তিৰ কথা চিন্তা কৰি আপুনি আলোচনালৈ আহক, মই এই ক্ষেত্ৰত সহযোগ কৰিবলৈ প্ৰস্তুত, যদি মধ্যস্থতাকাৰী ৰূপে মোক বিচাৰে মই মধ্যস্থতাকাৰী হ'বলৈ সাজু, সহস্ৰ পন্থা ত্যাগ কৰি অসমৰ উন্নতিৰ স্বাৰ্থত আপুনি ৰাজনীতিলৈ আহক, ৰাজনীতিৰ যোগেদি অসমৰ উন্নতি কৰি আপোনাৰ সপোনক বাস্তৱ ৰূপ দিবলৈ মই আহ্বান জনাইছোঁ, এইবুলি মন্তব্য কৰিছে ৰূপজ্যোতি কুৰ্মীয়ে। ইয়াৰ লগতে দৰ্শকসকল 9 শেহতীয়া খবৰটি হৈছে ভাল খবৰ, কৰোণা সংকটৰ সময়তে এখন ৰাজ্যত 20% বৃদ্ধি হ'ব পাৰে কৰ্মচাৰীৰ দৰমহা। ক'ত কিমান দৰমহা বৃদ্ধি হ'ব এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। কৰোণা সংকটৰ এই সময়ত পঞ্জাৱ চৰকাৰৰ কৰ্মচাৰীসকলে ভাল খবৰ পাব পাৰে। ৰাজ্য চৰকাৰৰ ষষ্ঠ দৰমহা আয়োগে কৰ্মচাৰীসকলৰ দৰমহা দুগুণ কৰাৰ পৰামৰ্শ দিছে। সোনকালেই সকলো কৰ্মচাৰীৰ দৰমহা বৃদ্ধি হ'ব পাৰে। আয়োগে মুখ্যমন্ত্ৰী কেপ্টেইন অমৰিন্দৰ সিঙৰ ওপৰত কৰ্মচাৰীসকলৰ নিম্নতম মজুৰি বৃদ্ধি বিচাৰি এখন প্ৰতিবেদন দাখিল কৰিছে। ধন নিয়ন্ত্ৰণ অনুসৰি কৰ্মচাৰীসকলৰ নিম্নতম মজুৰি প্ৰতিমাহে 6,950 পৰা 18,000 বৃদ্ধি কৰাৰ পৰামৰ্শ দিয়া হৈছে। সোনকালেই চৰকাৰে সিদ্ধান্তটোৰ বিষয়ে ভাল খবৰ শুনাব পাৰে। একে সময়তে বিভিন্ন ধৰণৰ ভাত্তাও বৃদ্ধি কৰিবলৈ কোৱা হৈছে। চৰকাৰৰ বোজা কিমান বাঢ়িব? মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ এজন মুখপাত্ৰই কৈছিল যে এই পৰামৰ্শৰ ফলত প্ৰতি বছৰে 3,500 কোটি টকাৰ অতিৰিক্ত বোজা হোৱাৰ সম্ভাৱনা আছে। মুখপাত্ৰজনে কৈছিল যে কৰ্মচাৰীসকলৰ দৰমহা আৰু পেঞ্চন গড়ে 20% বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে। তেওঁ লগতে কয় যে পঞ্চম দৰমহা আয়োগৰ পৰামৰ্শৰ তুলনাত দৰমহা 2.59% বৃদ্ধি হ'ব পাৰে। ৰাজ্য চৰকাৰৰ বিত্ত বিভাগক এই বিষয়ে অৱগত কৰা হৈছে যাতে ইয়াক পৰৱৰ্তী পদক্ষেপৰ বাবে কেবিনেটত ৰাখিব পৰা যায়। প্ৰতিবেদনখন আয়োগে চৰকাৰক দাখিল কৰিছে যদি যেতিয়া ৰাজ্যখনৰ অৰ্থনৈতিক পৰিস্থিতি ইতিমধ্যে কৰোণাৰ কাৰণে চাপত আছে। পেঞ্চন আৰু DA বৃদ্ধি কৰাৰ পৰামৰ্শ দিয়া হৈছে। আনহাতে স্থিৰ চিকিৎসা ভাট্টা আৰু গ্ৰেচুইটি দুগুণ কৰাৰ পৰামৰ্শ দিয়া হৈছে। যদি পৰামৰ্শবোৰ গ্ৰহণ কৰা হয় কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে এতিয়া 1,000 এক নিৰ্ধাৰিত চিকিৎসা ভাট্টা লাভ কৰিব। লগতে মৃত্যু হোৱা বা অৱসৰ পিছত হোৱা গ্ৰেচুইটি 1 নিযুতৰ পৰা 20 লাখলৈ বৃদ্ধি কৰাৰ পৰামৰ্শ দিয়া হৈছে। দৰমহা 20% বৃদ্ধি হ'ব পাৰে। আশা কৰা হৈছে সকলো কৰ্মচাৰীৰ বাবে গড় দৰমহা 20% বৃদ্ধি কৰা হ'ব। অৱশ্যে নিম্নতম দৰমহা
এতিয়া 2.59 গুণ বৃদ্ধি কৰাৰ পৰামৰ্শ দিয়া হৈছে অৰ্থাৎ এতিয়ালৈকে সৰ্বনিম্ন মজুৰি যাৰ আছিল 6950 টকা এতিয়া 18000 টকালৈ বৃদ্ধি হ'ব দৰ্শকসকল আজিৰ ভিডিঅ'ৰ মাধ্যমৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ তাৰ লগতে শেহতীয়া আৰু এটা খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ ৰাজ্যত পুনৰ ভূমিকম্পৰ জোকাৰণি অভিকেন্দ্ৰ শোণিতপুৰ ৰাজ্যত পুনৰ অনুভূত হৈছে ভূমিকম্পৰ জোকাৰণি বুধবাৰে সন্ধিয়া 7:22 অনুভূত হৈছিল জোকাৰণি যোৱাকালি হৈছিল এই ভূমিকম্প ভূমিকম্পৰ অভিকেন্দ্ৰ শোণিতপুৰ বুলি জানিব পৰা গৈছে ৰিখটাৰ স্কেলত এই ভূমিকম্পৰ প্ৰাবল্য 3.5 ৰিখটাৰ স্কেলত জোখিছে 3.5 ওলাইছে যোৱাকালি 7 অৰ্থাৎ 7:22 যোনটো ভূমিকম্প হৈছিলে এই ভূমিকম্পটোৰ প্ৰাবল্য আছিলে 3.5 ৰিখটাৰ স্কেলত জোখা হৈছিলে দৰ্শকসকল আজিৰ ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি চাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ দৰ্শকসকল আজিলৈ বাই বাই আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম জয় আই অসম